গেথাই কৈছো যে শিবা ইমান গেথাইছো যে মই যাও হুমাই যাও হুই যাও লেপখন লাগিব লেপ লাগিব নে খেৰ দিয়ে শিবা মো খেৰে অকমান ঢাকি দিবা ঠান্ডা লাগিছে আই ও মাগো কোকাল বিখ হৈ গৈছে বাই হেপি ভুগালি বিহু এইফালে ওপৰ ফালে ওপৰ ফালে এই বৰখন দিলে বাছি কিন্তু আধা ডাং খাই আছে এইফালে বতাহ আহি থাকিব এয়াৰ কন্ডিশন লগোৱা আছে এখন খিৰিকি গতিকে অকমান হুই ল ঐ খেৰ লাগে খেৰ লাগে খেৰ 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 বাকী এইফালে খাই থাকিব পাৰিম এইফালে ৰান্ধনি ৰৈ আছে এইফালে কোনে কম্বল এখন আনি দে আজি গোটেই ৰাতিটোৰ কাৰণে ইয়াত আহি গলো এয়া কম্বল মোক ঢাকি দিছে শুই যাম মই অলপ গেথাই কৈছো যে শিৱা ইমান গেথাইছো যে এয়া মণিয়া চাইছে কত গল জানো ধন আৰু ৰূপু ৰূপু সুজন্যা মানে ৰূপু মানে সুজন্যা সুজন্যা আহিব অলপ দেৰি পাছত তাই শুই লৈছে আৰু ধনো শুই লৈছে উঠিলে আমি চাৰিটা তিনিটা চাৰিটা আৰু কোন কাৰ কথা ভাবিছিলোঁ না আমি তিনিটা চিয়ে শিৱা নোহোৱে বাৰু বোলো তাক খুব নাক বাজে মাহটো ছাইডত শুই থাকিলে মানে চোৰ আহি ঘূৰি যাব আমাৰ নোহোৱে নেকি ঘৰ হৈ গ'ল যেতিয়া শুব লাগে ৰাতিপুৱা চাহ তাহ লৈ আহিবি আৰু দেই যদি শিয়ালে উঠাই নিনিয়ে তেনেহ'লে চাহ খাবলৈ পাম মণি বাই বাই গুড নাইট গুড নাইট হেপী ভোগালী বিহু থেংক ইউ আমি অকণ শুই লওঁ বাকী ভোক লাগিলে কি হ'ব জানো নাজানো ইয়াতে আজি মানে মই অকণমান চকীদাৰ কৰিব লাগিব এইফালে গৰু আছে দুজনী পোৱালি আছে দুটা ডাঙৰ দুটা সৰু লগতে আকৌ এই মানুহজনীও আছে তো লৈ যায় যদি কি কৰিব সেইকাৰণে ৰখিছোঁ মোৰ ঘৰৰ কাষত মই যেতিয়া শুম তে এয়া ৰখিব সিহঁতি শিৱা আছে এইফালে সিহঁতি মোক ৰখি আছে ৰখিব মই প্ৰথমে শুই লওঁ তাৰপাছত সিহঁতি শুব মই অকণমান শুই লওঁ তাৰপাছত সিহঁতি শুব মই তেতিয়া সিহঁতক মই ৰখিম ¿Qué es eso? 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 ¿Qué es eso